মায়াবন্ধন, কবি মেঘালী গগৈ। উভতি উভতি চাই লাহে লাহে নমনা হৈ আহিছো আইৰ ঘৰলৈ যোৱা বাট। আই দুচকুৰ হিমবোৰ টোপাল টোপালকৈ বৈ আহি ধুখৰ কৰি তুলিছে মোৰ সন্মুখৰ বাট। উভালি আনিব পৰা নাই এতিয়াও আইৰ পদূলিৰ পৰা মোৰ আজন্ম পুথিত শিপা। মৰহা বকুলৰ দৰে চকুহালৰ তলতে আমন জীৱনকৈ ৰৈ থাকে আই মমতাৰে চপচপি আহিয়া। কপা কপা হাতেৰে শাৰী পুচি নিকা কৰি ৰাখে দীঘল পদূলি। এই বাটেৰে আকৌ আহিব আই বুকুৰ জোৰণি, উমাল কৰি তুলিব তেওঁৰ সেমেকা নিজান গধূলি। ধন্যবাদ।